이하야 만나나게 나라게 나라게 이하야 만나나게 나라게 나라게 이하야 바뀔 거라 바뀔 거라 바뀔 거라 저리 저리 세 저리 세 저리 보 아와야 우라 개라이케 이라이케 에이 미스터살 허스터살이 자티뚜히 지도 비제비 돌 아세 এই দলটোয়ে অসম আৰু অসমীয়া জাতিটোক নিয়েক কৰিব কাৰণে প্ৰচেষ্টা কৰিছে আমি কে ভয় থকা দিনৰ পৰা আন্দোলন কৰিছো অসমৰ জনতাই সৰ্বত্ৰ আন্দোলন কৰিছে তাৰ পিছতো অসমৰ গণ আন্দোলনক তেওঁলোকে একেবাৰে মূল্য নিদি তেওঁলোকে কেবখনক কালৈ ৰূপান্তৰিত কৰিছে আইনলৈ ৰূপান্তৰিত কৰি অসমীয়া জাতিৰ যি জীৱন আছিল অসমীয়া জাতিৰ যি কৃষ্টি আছিল অসমীয়া জাতিৰ যি ভাষা আছিল যি স্বাভিমান আছিল সকলোবিলাক তেওঁলোকে নিয়েক কৰাৰ এতিয়া পৰিকল্পনা কৰিছে পৰিণত কৰাৰ পিছতো যে অসমীয়া ৰাইজে উত্তৰ পূবৰ ৰাইজে যে নামানে সেই কথাটো আজি তাৰিখতে আমি ধৰ্মঘটস্থলীৰ পৰাই এই কথাটো তেওঁলোকক জনাই থৈছো গতিকে বিজেপি চৰকাৰক আমি শেষবাৰৰ বাবে সকীয়াই দিছো যে এই গণতান্ত্ৰিক আন্দোলনক তেওঁলোকে এতিয়াও যদি মূল্য দিব নাজানে তেতিয়াহলে কিন্তু সৰ্বত্ৰে পুনৰ যে গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হব সেই কথাটো আমি আজি কাকোবোধৰ পৰা নাগৰিকত্ব সংশোধনী আইনৰ বাতিলৰ দাবীত যি কা আন্দোলনৰ দাবীত যি অখিল গগৈ মুক্তিৰ দাবীত যি ই আই বাতিলৰ দাবীত যি অৱস্থান ধৰ্মঘট কৰি কাৰ্যসূচী হৈছে ইয়াৰ পৰাই তেওঁলোকক আমি বুজাই দিব বিচাৰিছো অখিল গগৈ মুক্তি দিয়ক মুক্তি দিয়ক মুক্তি দিয়ক বিজেপি হুঁচিয়াৰ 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 অনাচনেল হুঁচিয়াৰ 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 বিজেপি কওঁ বেক